নমস্কার সুপারফাস্ট 18 ৰ হৈতে ষ্টুডিঅত মহিমা শ্রী মহানগৰী হাতমাইলত পথ দুৰ্ঘটনাত আহত দুজন লোক এখন টাটা মিনি ট্ৰাকে মহতিয়াই নিয়ে বাইক সহ আৰোহী দুজনক আহত দুয়োকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় স্বাধীনতাৰ 71 বছৰৰ পিছতো বিদ্যুতৰ পোহৰ দেখা নাপালে মিছামাৰীৰ 2 নং ধনখনা গাঁওবাসীয়ে বৈদ্যুতিকৰণৰ বাবে বিগত সময়ত বহুবাৰ চৰকাৰৰ মন্ত্ৰী বিধায়কক আৰু সাংসদক বারম্বার তেওঁলোকে অনুরোধ জনাইছিল আর সাংসদে দিয়া প্রতিশ্রুতি কেবল প্রতিশ্রুতি হয়ে রল টিপসাকির পোহরত পড়ি শিক্ষার টেওনা পার করেছে ধনখনা বাকিয়ে অচিরে ধনখনা গাঁত বৈদ্যুতিকরণ করবলে শক্তি বিভাগলে দাবি জানাইছে রাইজে নাজিরা ডাম্পার ভাড়াত দিয়ার নামত প্রবঞ্চকে লুটিলে লক্ষাধিক টাকা গুয়াহাটির শ্যাম সুন্দর এন্টারপ্রাইজ নামের একটা কোম্পানির কর্মচারী হিসাবে পরিচয় দিয়ে নিতুল চেতিয়া নামের লোকজনে 10 জন কয় লোকর পর লুটিলে 20 লাখ টাকা ভুক্তভোগী লোকসকলে ইতিমধ্যে প্রবঞ্চক নিতুল চেতিয়ার বিরুদ্ধে আরক্ষী থানাত গোচর রুজু করেছে মহানগরীর লালমাটিত চুরি হল ডাম্পার চুরে জিপিএস ভাঙি লৈ গল ডাম্পারখন ডাম্পারখনের গৰাকী প্ৰণৱ দত্তই বশিষ্ঠ থানাত এজাহাৰ দাখিল করেছে যদিও চুরর সন্ধান পোৱা নাই আরক্ষী হেপাহৰ ভোগালী বিহুলৈ মাজত মাত্র এটা দিন বাকী শিবসাগৰ জিলাৰ গেলেকী বিষ্ণুপুৰ আদৰ্শ গাঁওবাসীয়ে অতীতৰ পৰম্পৰা অটুট ৰাখি এইবাৰো আয়োজন কৰিছে ভোগালী বিহুৰ 14 জানুৱাৰীত এদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লোৱা হৈছে ভোগালী বিহু হাতী মানুহৰ সংঘাতৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰিছে বিষ্ণুপুৰবাসীয়ে বঙাইগাঁও জেলার ধনতলার বাণীপাড়া গাঁত মুম্বাইর হোটেল তাজর আর্হিত নির্মাণ করা হয়েছে ভেলাঘর তিনিখন গাঁও রাইজ একত্রিত হয়ে ভোগালীক আদরিবর বাবে চলাইছে প্রস্তুতি সমাগত ভোগালী বিহু উপলক্ষে গোলাঘাটৰ পূব খুমটাই দুমহলীয়া ঘৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে ভেলাঘৰ গাঁওখনৰ সকলো পুৰুষ মহিলা তথা যুৱক যুৱতীসকল ব্যস্ত হৈ পৰিছে ভেলাঘৰ নিৰ্মাণত দুমহলীয়া ঘৰৰ ভেলাঘৰটোৰ কাষতে নিৰ্মাণ কৰা হৈছে এটা সুচমেজিও গহপুৰত হেপাহৰ ভোগালী বিহুটি কাদৰিবৰ বাবে চলিল প্ৰস্তুতি এবাৰ গহপুৰৰ বৰানী পথাৰৰ মায়াবী ভেলাঘৰ সমিতিয়ে প্ৰথম অসমীয়া কথাছবি জয়মতীৰ নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচাৰ কলঘৰৰ আৰ্হিত নিৰ্মাণ কৰিছে ভেলাঘৰ উৰুকাৰ নিশা মাছৰ জুতি দিবৰ বাবে সাজু হৈছে দৰং জিলাৰ লক্ষীপুৰ মীনমহল লক্ষীপুৰ মীনমহলৰ পুখুৰীত এতিয়া উঠিছে মাছৰ উজান অৰুণাচল প্ৰদেশৰ চিজুছাত চলিছে পাকে পাগা হৰ্ণবিল মহোৎসৱ উদযাপনৰ প্ৰস্তুতি পাকে নৈৰ পাৰত 18 জানুৱাৰীৰ পৰা 3 দিনীয়াকৈ অৰুণাচলৰ নিচি সম্প্ৰদায়ৰ লোকসকলে পালন কৰিব এই মহোৎসৱ তীৰ্থনগৰী হাজোত এবেলিও অনুষ্ঠিত নহয় ঐতিহাসিক বুলবুলি চৰাই যুঁজ ৰজা প্ৰমত্ত সিংহৰ দিনৰ পৰা হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত অনুষ্ঠিত হৈ আহিছিল বুলবুলি চৰাই যুঁজ 2015 চনত উচ্চ ন্যায়ালয়ৰ এক নিষেধাজ্ঞাৰ পাছতে বিগত 3 বছৰে অনুষ্ঠিত হোৱা নাই বুলবুলি চৰাই যুঁজ রঙিয়াত পূর্ণগতিত চলিছে বিহু কাদৰৰ প্রস্তুতি রঙিয়ার বিহাপাড়াত 50 ফুট দৈর্ঘ্যৰ ভেলাঘৰ সজাত ব্যস্ত হৈ পৰিছে যুৱকসকল প্ৰায় 40,000 টকা খৰচেৰে নিৰ্মাণ কৰি উলিওৱা ভেলাঘৰটো আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সমগ্ৰ অঞ্চলটোতে বদলিমুখ পালেহি অসমীয়াৰ হেপাহৰ ভোগালী বিহু ৰাজ্য প্ৰান্তে প্ৰান্তে চলিছে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি টবকাৰ নিজ পাৰ হোৱা গাঁৱত টাইটেনিক জাহাজৰ আৰ্হিত সজা হৈছে ভেলাঘৰ গাঁওখনৰ ডেকা বুঢ়া গাভৰু সকলোৱে মিলি সাজি উলিয়াইছে ভেলাঘৰ মোদীৰ বিৰুদ্ধে ক্ষু বজাৰী অৱশেষত পদত্যাগ কৰিলে চিবিআইৰ সঞ্চালক আলোক বাৰ্মাই অৱসৰলৈ মাত্ৰ 21 দিন বাকী থকা সময়তে পুনৰ বদলিত ক্ষুণ্ণ হৈ পৰিছে বিষয়াগৰাকী পশ্চিমবংগৰ বাবুঘাটত আৰম্ভ হ'ল গংগা সাগৰ মেলা মকৰ সংক্ৰান্তি উপলক্ষে প্ৰতি বছৰে বাবুঘাটত উপস্থিত হয় লাখ লাখ ভক্তপ্ৰাণ ৰাইজ জম্মু কাশ্মীৰৰ লেহত কণ কণ শিশুসকলক দিয়া হৈছে স্কেটিঙৰ প্ৰশিক্ষণ 12 দিনীয়াকৈ অনুষ্ঠিত হোৱা এই প্ৰশিক্ষণ প্ৰদান কৰিছে জিলাখনৰ প্ৰশাসনে কিউবাৰ গুৱান্তানামোৰ ৰাজপথত ভয়াৱহ পথ দুৰ্ঘটনা নিহত হ'ল 7 জনকৈ লোক এখন যাত্ৰীবাহী বাছে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল পথৰ দাঁতিত দুৰ্ঘটনাত আহত 5 জনকৈ লোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইজৰাইল পেলেষ্টাইন আন্তঃৰাষ্ট্ৰীয় সীমা চিল কৰাৰ বিৰুদ্ধে পেলেষ্টাইনী জনতাৰ অব্যাহত আছে প্ৰতিবাদ গাজাপাতি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে সাধাৰণ জনতাই